ব্ৰইলাৰ মাংস কথা যুৱক এজনলৈ বিয়া হ'বলৈ আগবাঢ়িছিলে বিয়া যেতিয়া ঠিক হৈছে মানে তেতিয়া মানে বহুতে কৈছিলে যে ব্ৰইলাৰহে কাজে তুমি ভালদৰেও পালাহেঁতেন তেনেকে বুলি কিন্তু মহিলাগৰাকীয়ে বিশ্বাস কৰিছিল যে তেওঁৰ স্বামী এদিন সফল হ'ব কিন্তু মই প্ৰথমতে তেওঁক এইটো চাই পচন্দ কৰিছিলোঁ যে সাহস আছে বা আগবাঢ়ি যোৱা বহুত সপোন আছে আৰু আশা থাকিলে বা সপোন থাকিলে এনেও মানুহ পূৰণ হয়েই আৰু সেইখিনি চাইহে মই মানে মানুহৰ কথা ইমান গুৰুত্ব দিয়া নহ'ল আৰু নাভাবিলোঁ আৰু সঁচাই বাস্তৱ হ'ল মহিলাগৰাকী বিশ্বাস নমস্কাৰ হয় মই বহুত কষ্ট কৰি পেলাই আনি আজি বাৰ বছৰ দিনে ব্ৰইলাৰ কাটি আছোঁ মই কে বি ৰোডত লখিমপুৰ চহৰত তাতে ব্ৰইলাৰ কাটো মোৰ এখন ব্ৰইলাৰ দোকান আছে তাতে মই নিজে ৰাতিপুৱা গধূলিৰ পৰা একদম ব্ৰইলাৰ কাটি পেলাই আনি এই জীৱন নিৰ্বাহ কৰি আছোঁ আৰু লগতে মই ঘৰত আহি ৰাতি আপোনাৰ পকা চৌকাত বনাওঁ দৰ্জা খিৰিকী এইবিলাক বনাওঁ বনাই মই এই ঘৰটো বনাইছোঁ এই নিজৰ কষ্ট পইচাৰে আজি বাৰ বছৰ হ'ল এই ঘৰ বনাই আজি উলিয়াইছোঁ বাৰ বছৰ কঠোৰ পৰিশ্ৰম কৰিছোঁ কঠোৰ পৰিশ্ৰম কৰিছোঁ মই ব্যৱসায়ৰ জৰিয়তে মই বি এ পাছ কৰি পেলাই আনি কে বিডত ব্ৰইলাৰ কাটি আছোঁ এই ব্ৰইলাৰ কাটি পেলাই আনি আজি ৰাতিয়ে দিনে আপোনাৰ ধৰক ব্ৰইলাৰ কাটি কষ্ট কৰি অকণ পৰ্যায় পাইছোঁ বহুত কঠোৰ পৰিশ্ৰম হৈছে লখিমপুৰৰ তিনিকুৰিয়া গাঁৱৰ হীৰকজ্যোতি হাজৰিকাৰ কঠোৰ অধ্যাৱসৰ কাহিনী এয়া স্নাতক ডিক্কীধাৰী হীৰকে ব্ৰইলাৰ মুৰ্গী পুহি জীৱন নিৰ্বাহ কৰিছিল এদিন তেওঁৰ মনত খেলালে যে নিজৰ ফাৰ্মৰ মুৰ্গী যদি নিজেই বিক্ৰী কৰে তেন্তে অধিক লাভ পাব তেওঁ সেয়ে আজিৰ পৰা বাৰ বছৰ আগতেই কে বি ৰোডত তেওঁ আৰম্ভ কৰিলে এখন মাংস কটাৰ দোকান প্ৰথমে দুটা মুৰ্গী বিক্ৰী কৰা হিৰকে এতিয়া দৈনিক ডেৰ কুইণ্টেল মাংস বিক্ৰী কৰে ডেইলি ডেৰ কুইণ্টেল দুই কুইণ্টেল অৰ্ডাৰ থাকিলে অৰ্ডাৰবিলাক এক্সট্ৰা হয় এনে বিক্ৰীটো চেল ডেৰ কুইণ্টেল হয় মাংস বিক্ৰী কৰা সমান্তৰালকৈ মোমায়েকৰ সহায়ত এদিন তেওঁ ঘৰতে আৰম্ভ কৰিলে কংক্ৰিটৰ দুৱাৰ খিৰিকী আৰু ভেণ্টিলেচনৰ ফ্ৰেমৰ ব্যয়সায় হয় আমাৰ ইয়াত আপোনাৰ পকাৰ কংক্ৰিটৰ আপোনাৰ দৰ্জা খিৰিকী ভেণ্টিলেচন চব বনোৱা হয় ইয়াতে আপোনাৰ কেনেকৈ বনাই থকা হৈছে দেখা দিয়া হৈছে আপোনাৰ মছলা ঢালি থকা হৈছে প্ৰথমতে ফৰ্মাটো আমি ফিট কৰি লওঁ তাৰপিছত ইয়াত আপোনাৰ ৰ'দ লগাই পেলাই আনি তাৰপিছত আমাৰ এই কব্জা লগাই দিয়া হয় কব্জা আপোনাৰ ৰ'দৰ লগত ফিক্স কৰি দিয়া হৈছে ৱেল্ডিং কৰি পেলাইনি তাৰপিছত মছলা ঢালি ইয়াৰ পিছত ফিনিচিং মৰা হ'ব এইটো আমাৰ আপোনাৰ ওলাওঁতে আজি শুকাব তাৰপৰা কাইলৈ ইয়াত খুলি দিয়া হ'ব ধুনীয়াকৈ তাৰপিছত শুকাই পেলাই আনি আমি পৰহিলৈ নমাই দিয়াৰ ব্যৱস্থা কৰিম ইমান এইটো আমাৰ এতিয়া তিনি পাল লাখ খিৰিকী বনি আছে পাঁচ তিনি চাইজৰ আৰু আমাৰ তিনি চাৰিও বনি আছে তিনি চাৰি আপোনাৰ ইয়াত বনি আছে আমাৰ চাৰি পাল লাখ খিৰিকী এইটো আপোনাৰ চাৰি পাল লাখ খিৰিকী হয় তিনি চাৰি এইটো আপোনাৰ হ'ল লাইফৰ কাৰণে হৈ যাব ইয়াত আৰু আপোনাৰ ঘূণে খাবলগীয়া একো নাই কাঠ লগালে ঘূণেই খায় ইয়াৰ লাষ্টিংটো ভাল আৰু পকাটো ঘূণু নালাগে ইয়াত কেইবাবছৰ মূৰে মূৰে অকণ অকণ ৰং কৰি থাকিলে হৈ যাব আৰু আমাৰ ইপিনে ভেণ্টিলেচন ওলাই আছে ভেণ্টিলেশ্যন ঢালি থকা হৈছে ইয়াত এইটো কি কি ওপৰত যিটো ভেণ্টিলেচন দিয়া হয় এইটো ভেণ্টিলেচনৰ কাৰণে আপোনাৰ ইয়াত কব্জা দিয়া আছে ধুনীয়াকৈ কব্জা লগাই দিয়া হৈছে ৱেল্ডিং কৰি ৰ'দৰ ভিতৰত দি দিয়া হৈছে এইটো চাৰি পাল্লা আপোনাৰ ভেণ্টিলেচন দুই পাল্লা তিনি পাল্লা চাৰি পালালৈকে পাই যাব অঁ আৰু ইপিনে দৰ্জা বুনি আছে আমাৰ আমাৰ এইটো আপোনাৰ চাৰে তিনি ফুটৰ দৰ্জা বনি আছে তিনি চাৰি ইয়াত ধুনীয়াকৈ ৰ'দ চদ দি পেলানিও বনোৱা হয় ধুনীয়াকৈ ৰ'দ আৰু কব্জা ধুনীয়াকৈ কব্জাটো ৰ'দৰ লগত বান্ধি পেলানি আমি ৱেল্ডিং কৰি দিয়াৰ ব্যৱস্থা কৰোঁ ধুনীয়াকৈ আপোনাৰ কৰি দিয়া হৈছে যাতে এৰাই আহিব নোৱাৰে কেতিয়াও এইটো ফিনিচিং মাল এইটো আপোনাৰ কালি ওলাইছে ইয়াক কাইলৈ আমি ইয়াৰ পৰা নমাই দিম এদিনত আমাৰ দৰ্জা দুখন ওলাব খিৰিকী দুখন আৰু ভেণ্টিলেচন ওলাব সেইটো পাঁচ তিনি চাইজৰে হয় একেই বস্তু খালী এইটো চাইজটো সৰু অকণমান এইটো আমাৰ এইটো গছা হয় এইটো গছা আপোনাৰ এইপিনে উলিয়াই থোৱা আছে বস্তুটো এইটো ফৰ্মাটো ফিটিং কৰিবৰ কাৰণে থোৱা হৈছে মাল ঢালিব ইয়াত এইটো চাৰিপালা খিৰিকী হয় এইটো আপোনাৰ ভেণ্টিলেচন হয় খিৰিকীৰ ওপৰত দিয়া দৰ্জাৰ ওপৰত দিব পাৰিব ভেণ্টিলেচনৰ কাৰণে ফৰ্মা ফিটিং কৰি থোৱা আছে ইয়াতে মাল ঢালি দিয়া হ'ব ঢালি দিয়াৰ পিছত কাইলৈ ইয়াত মাল শুকাব তাৰপৰা নমাই দিব পৰা হ'ব ধুনীয়াকৈ এইখিনি চব ভেণ্টিলেচনে হয় খি কি ওপৰত এইটো ডাঙৰ চাইজ এইটো তিনি চাৰি হয় আৰু এইটো আপোনাৰ হ'ল পাঁচ তিনি চাইজৰ আছে আৰু তিনি চাৰি এইটো মাল ওলাইছে এইটো পাঁচ তিনি চাইজৰ যিটো সেইটো হয় তিনি চাৰি এইটো আপোনাৰ হৈ গ'ল তিনি চাৰি ভেণ্টিলেচন এইটো দাম আপোনাৰ এহেজাৰ টকা এইটো কাঠৰ বনাব গ'লে আপোনাৰ মিনিমাম চাৰি পাঁচ হাজাৰ টকা খৰচা আছে কিন্তু এইটো আপোনাৰ পকাৰ এহেজাৰতে পাব আৰু এই তলখন ডাঙৰখন হৈ গ'ল এইখন তিনি চাৰিয়ে হয় আপোনাৰ এইখন পাই যাব পোন্ধৰশ টকাত আৰু কিবা এটা চাইডিয়াও হ'ব আৰু এইটো ভেণ্টিলেচন আছে সেই একেখিনি এইখিনি ভেণ্টিলেচন এইটো হ'ল গছা মানুহে ধুনীয়াকৈ ষ্টেপে ষ্টেপে দিবৰ কাৰণে এইটো গছা হয় এইটো আপোনাৰ এশ টকা এক পিছত এশ টকা এইটো চব ছিক্স এম এম আৰু টেন এম এম শিলগুটি দি বনোৱা হৈছে অঁ আৰু এইটো আপোনাৰ ইয়াত আছে দৰ্জা এইটো পাঁচ তিনি চাইজৰ দৰ্জা ইয়াত কব্জা লগাই দিয়া হৈছে এইটো আপোনাৰ দৰ্জা অকল দুহেজাৰ টকা কাঠৰ কিনিবলৈ গ'লেতো আপোনাৰ পাঁচ তিনি চাইজৰ মিনিমাম পঁয়ত্ৰিছশ চাৰি হাজাৰ পাঁচ হাজাৰ এনেকৈ হ'ব দামটো বাঢ়ি যায় কাঠত ইয়াত আপোনাৰ একদম কম মূল্যতে দিয়া হয় পকাৰ এতিয়া হিৰকে প্ৰতিমাহে মাংস বিক্ৰী কৰি আৰু দুৱাৰ খিৰিকীৰ ফ্ৰেম বিক্ৰী কৰি উপাৰ্জন কৰে লক্ষাধিক টকা